ৰৈ গলা কিয় কিবা হেতু দেখিছো আজি তোমাৰ এই বিষাদিত মন ভাই বিজয় পৰা নাই বুজিব একোকে কিয় আজি মন মোৰ হৈছে চঞ্চল কোনোবাই সুদূৰৰে পৰা কৈ যেন জয় বিজয় শেষ হ'ব অতি শীঘ্ৰেই তহঁতৰ সুখৰ জীৱন পৰিহৰি বৈকুণ্ঠৰ নিবাস ভুঞ্জিব লাগিব আমি যন্ত্ৰণা দাদা ভাই মিছাতে নহব চঞ্চল দেৱতাৰ আশীৰ্বাদ হীৰ পাতি লৈ লভিছো আশ্ৰয় তুয়ো পৰ আত্মকৃপাময় চৰণ ছায়াত তেনে স্থলত অবাবতে বাৰু চিন্তাহীন হৈ অমংগল কৰিছা কামনা হৰি কোনোবাই সুমধু হৰি নাম গাই এইফালেদি আহিব ধৰিছে যিয়াই নহওক লাগে নোৱাৰে লভিব এবে হৰিৰ দৰ্শন অনন্তৰে দণ্ডাময় বিশ্বামত কদাপিতো নোৱাৰে ব্যাঘাত জন্মাব বৈকুণ্ঠপুৰী ব্ৰহ্মাৰ মানস পুত্ৰ আমি চায়ুগ শ্ৰীহৰিৰ গুণানুকীৰ্তন কৰি ফুৰো আমি বিশ্বব্ৰহ্মাণ্ড দেখিয়েই পাৰিছো চিনিব গদাধাৰী দুয়োজনৰ দ্বাৰক্ষীক বৈকুণ্ঠপুৰী সেইবাবে এৰি দিয়া যাওঁ আমি বিষ্ণুৰ আলয় অনুমতি নপালে প্ৰভু নোৱাৰো এৰিব পথ ইমান সহজে তাৰোপৰি এনেহেনে উলংগ বেশেৰে কদাপিতো যাব নোৱাৰা প্ৰভুৰ কাষে ইমান অপমান শুন হেৰো দাম্ভিক তোৱাৰী বৈষ্ণৱক অপমান কৰি আপোনাৰ নাম কিয় মাতিছে আপুনি বৈষ্ণৱ শুনা হেৰো চাৰিহিত ব্ৰহ্মাৰ্তনয় এনে বিভৎস বেশেৰে অহা নাই কাহানিও ভকত বৈষ্ণৱ বালকৰ খেলা ঘৰ নহয় এইটো বিষ্ণুৰ নিবাস এতিয়া সন্মানেৰে জনাও বালকক অবিলম্বে স্থান কৰ পৰিত্যাগ যদি নকৰো তেতিয়া কি কৰিবি দাম্ভিক গৰি অসহ্য অতি অসহ্য বয়সত বালক যদিও অতিকে দুৰন্তৰ এই বৰ্বৰ দৌৰ যা হেৰ উলংগ বালক এতিয়া এই স্থান কৰ পৰিত্যাগ অসহ্য আৰু সহ্য নহয় ইমান অপমান যা শীঘ্ৰে উভতি যা নিজ স্থানলৈ
জগৎ বরণ্য আমি বাপমার সন্তান হরির চরণ চিন্তি আইছিলো আমি চারি ভাতৃ মিলে কিন্তু অহংকাৰত নষ্ট হয় হিতাই জ্ঞান হেৰুৱাই অপমান কৰিলি দুৰ্গু বৈকুণ্ঠ পালিবি নহয় তহ ঈশ্বৰ বিষ্ণু যে থাকে সদাৱতী এয়ে ভিক্ষা কৰিছো দুৰাই এয়ে ভিক্ষা কৰিছো ভক্তি কীৰ্তন তোমালোকক অপমান কৰি পৰীক্ষাত জয় আৰু বিজয় দুয়ো অপৰাধ লগালে সঘনে দুয়ো ভাতৃ দুখৰ বাবে ময়ো আজি জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি আহিছো বিহিলা উচিত দণ্ড দুয়ো তাৰ বাবে নকৰো অলপো আশে ভক্ত দুইজনী হয় কোনোজন সিজনৰ ক্ষমা নাই জানিবা নিশ্চয়
প্ৰভু উধানৰে দগ্ধ হৈ হেৰুৱাই হিতাহিত জ্ঞান তোমাৰ সেৱক দুয়ো জয় আৰু বিজয় অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে অনুতপ্ত হলো হৃদয় দুখ আমি কৰিছো স্বীকাৰ দণ্ড দিয়া জগন্নাথ ধীৰ পাতি লম আমি বিধাতাৰ আশীৰ্বাদ বুলি যত আছে দেৱ দৃশ্য নৰ নাৰী এই ব্ৰহ্মাণ্ড সকলে অধিকাৰী তুমি তোমাৰ আপাৰ মায়া বুজিব শক্তি নাই প্ৰভু দিয়া প্ৰভু আশীৰ্বাদ তোমাৰ পাৱত যে থাকো সদা ভগতি আমাৰ নকৰা আক্ষেপ হৃদগণ অভিমানী হেয়কৰ দ্ৰপচূৰ্ণ হেতু অভিশাপ দিয়ালো নিজে কৰ্মফল ভোগ কৰি আহিব পুনৰ বৈকুণ্ঠপুৰীলৈ
বিদায় বিদায়